বয়স বৃদ্ধিৰ লগে লগে চকুৰ দৃষ্টিশক্তি কমি যোৱাটো এক স্বাভাৱিক প্ৰক্ৰিয়া। ইয়াৰ পৰা কোনেও সাৰি যাব নোৱাৰে। যদি কোনো কম বয়সতে ম্লান হোৱা দেখিবলৈ আৰম্ভ কৰে, তেন্তে সেয়া চিন্তাৰ বিষয় হৈ পৰে। ইয়াৰ অৰ্থ হ'ল আপোনাৰ শৰীৰত বহুতো প্ৰয়োজনীয় পুষ্টিকৰ উপাদানৰ অভাৱ, যাৰ বাবে আপোনাৰ চকুত দৃষ্টিশক্তিৰ দুৰ্বলতা ক্ৰমান্বয়ে কমি আহে। চিকিৎসকে কয় যে সাধাৰণতে চাৰিটা ভিটামিনৰ অভাৱৰ বাবে এনে হয়। ইয়াৰ পৰা হাত সাৰিবলৈ আমি কি খাব লাগে জানো আহক আজিৰ প্ৰতিবেদনৰ জৰিয়তে। চকুৰ দৃষ্টিশক্তি উন্নত কৰা উপায়। ভিটামিন চিৰ অভাৱ হ'বলৈ নিদিব। চকুৰ দৃষ্টিশক্তি শক্তিশালী কৰিবলৈ ভিটামিন চিক উন্নত পুষ্টিকৰ উপাদান বুলি গণ্য কৰা হয়। মধুৰী, আমলখি, কল, কমলা, জালুক, নেমু আৰু মৌচুমী টেঙা খালে ই পুষ্টিকৰ উপাদান লাভ কৰিব পাৰি। এইবোৰ বস্তু খাদ্যত অন্তৰ্ভুক্ত কৰিলে লাহে লাহে চকুৰ দৃষ্টিশক্তি শক্তিশালী হ'বলৈ আৰম্ভ কৰে আৰু দৃষ্টিশক্তি ম্লান হোৱাৰ পৰা অভিযোগ নাইকিয়া হৈ যায়। ভিটামিন ই এবিধ এণ্টিঅক্সিডেণ্ট। ভিটামিন ইয়ে আমাৰ চকুৰ স্নায়ু শক্তিশালী কৰে আৰু শৰীৰত ফ্ৰী ৰেডিকেলৰ পৰা ৰক্ষা কৰে। আমাৰ শৰীৰত এণ্টিঅক্সিডেণ্ট হিচাপেও কাম কৰে। চালমন মাছ, এভোকেডো, বাদাম বা শাক পাচলি খালে ই ভিটামিন লাভ কৰিব পাৰি। সেউজীয়া পাতৰ শাক পাচলি উপকাৰী। যদি চকুত দৃষ্টিশক্তি ম্লান হোৱাৰ অভিযোগ আছে, তেন্তে ভিটামিন বিৰ অভাৱৰ বাবেও সেয়া হ'ব পাৰে। ভিটামিন B6, B9 আৰু B12ত এই ভিটামিন অন্তৰ্ভুক্ত। গাখীৰৰ পৰা তৈয়াৰী সামগ্ৰী, সেউজীয়া শাক পাচলি, দাইল, শুকান ফল, বীন, মাংস চকুত দৃষ্টিৰ বাবে সৰু মাছ নিয়মিতভাৱে সেৱন কৰি এই সকলোবোৰ ভিটামিন পুনৰ পূৰাই ল'ব পাৰে। কেতিয়াও ভিটামিন এৰ অভাৱ হ'বলৈ নিদিব। আমাৰ শৰীৰত চকুৰ দৃষ্টিশক্তি বঢ়াবৰ বাবে ভিটামিন এ আটাইতকৈ গুৰুত্বপূৰ্ণ। আমাৰ শৰীৰে এই ভিটামিনৰ দ্বাৰা চকুৰ বাহিৰৰ তৰপটোক সুৰক্ষা দিয়াই নহয়, ই পুষ্টিকৰ উপাদানৰ অভাৱত একো নেদেখা হৈ যাব পাৰে। আপোনাৰ লগত যদি এনে পৰিস্থিতি যাতে নহয়, তাৰ বাবে গাজৰ, মিঠা আলু, ৰঙালাও, অমিতা আৰু সেউজীয়া শাক পাচলি সেৱন কৰি চকুৰ দৃষ্টিশক্তি বৃদ্ধি কৰিব পাৰে। Welcome to the hottest club in town, where the night comes alive and memories are made. Step into a world of luxury and excitement. Our signature cocktails, skillfully prepared by our mixologists, dance the night away to the hottest beats spawned by the DJs. Join the party at Club X Row and make your night legendary. To reserve your spot in the heart of the nightlife scene, call us at 0691334500 or 0361245222.